অসম চৰকাৰে নিবনুৱাসকলৰ বাবে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম 2023 নামে এক আঁচনি মুকলি কৰিছে। তেন্তে বলক ইনফৰ্মেটিভ ভিডিঅ'টি আৰম্ভ কৰোঁ। আঁচনিৰ নাম মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম 2023। আঁচনিৰ প্ৰকাৰ আৰ্থিক সাহাৰ্য, পৰিমাণ 2 লাখ টকা, বিত্তীয় বৰ্ষ 2023-2024 আৰু 2025, শেষ তাৰিখ 24 অক্টোবৰ, আবেদন প্ৰক্ৰিয়া অনলাইন, আবেদন প্ৰক্ৰিয়াৰ বাবে কোনো আবেদন মাচুল নাই, ৰাজ্য অসম। অসম চৰকাৰে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম পদক্ষেপৰ বাবে খচৰা নিৰ্দেশনা প্ৰৱৰ্তন কৰে। এই দূৰদৰ্শী কাৰ্যসূচীৰ লক্ষ্য হৈছে সমগ্ৰ ৰাজ্যত নতুন উদ্যোগীকৰণৰ উদ্যোগ স্থাপনক লাভান্বিত কৰি নিয়োগৰ সুযোগ বৃদ্ধি কৰা বিষয়ে উল্লেখ কৰা হৈছে। আঁচনিখনৰ মূল উদ্দেশ্য হৈছে অসমৰ উদ্যোগীসকলক প্ৰশিক্ষণ আৰু আৰ্থিক সাহাৰ্য প্ৰদান কৰি সহায় আৰু প্ৰচাৰ কৰা। অসমৰ পৰা মুঠ 2 লাখ হিতাধিকাৰীক বাছনিৰ জৰিয়তে তেওঁলোকক ব্যৱসায়িক উদ্যোগত বিনিয়োগ কৰিবলৈ 2 লাখকৈ টকা দিয়া হ'ব। হিতাধিকাৰীসকল অসমৰ স্থায়ী বাসস্থান ধাৰণ কৰা হ'ব লাগিব। বয়সৰ সীমা 2023 চনৰ 1 এপ্ৰিলৰ হিচাপত প্ৰাৰ্থীৰ বয়স 28 বছৰ কম আৰু 40 বছৰ অধিক হ'ব নালাগিব। বয়সৰ শিথিলতা, উচ্চ বয়সৰ সীমাত শিথিলতা OBC, SC আৰু ST শ্ৰেণীৰ প্ৰাৰ্থীৰ বাবে 3 বছৰ। শিক্ষাগত অৰ্হতা, আবেদনকাৰী সাধাৰণ শাখাৰ বাবে ন্যূনতম 10ম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব আৰু OBC, SC, ST শ্ৰেণীৰ প্ৰাৰ্থীৰ বাবে 10ম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। দক্ষতা অৰ্হতা, হিতাধিকাৰীসকলে আয় সৃষ্টিকাৰী কাৰ্যালয়ত জড়িত হ'ব পৰাকৈ প্ৰয়োজনীয় দক্ষতা আৰু জ্ঞান, যেনে IDI বা ডিপ্ল'মা কাৰ্যসূচীৰ জৰিয়তে জ্ঞান আহৰণ কৰা অধিকাৰী হ'ব লাগিব। ঋণ ডিফল্ট, হিতাধিকাৰীসকলৰ কোনো ঋণ থাকিব নালাগিব। চৰকাৰী সেৱা, হিতাধিকাৰী চৰকাৰী সেৱাধাৰী বা পেঞ্চনাৰ পৰিয়ালৰ হ'ব নালাগিব। পৰিয়াল, প্ৰতিটো পৰিয়ালৰ মাত্ৰ এজন সদস্য এই আঁচনিৰ বাবে যোগ্য। নিয়োগ কাৰ্যালয়, হিতাধিকাৰীসকলে যোগ্য হ'বলৈ 2023 চনৰ 1 এপ্ৰিলৰ পূৰ্বে নিয়োগ কাৰ্যালয়ত পঞ্জীয়ন কৰিব লাগিব। ভিডিঅ'টি যদি ইনফৰ্মেটিভ যেন পাইছে লাইক কৰিব। আপোনালোকৰ লাইক, কমেণ্ট, ছাবস্ক্ৰাইবৰ জৰিয়তে বহুতেই মটিভেট হ'ব পাৰিম। ধন্যবাদ।